নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে আছে। তো আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম পলিটেকনিকৰ আপোনালোকৰ যি কাউন্সেলিং, সেই কাউন্সেলিঙৰ ওপৰত আজি আমি ভিডিঅ'ত আলোচনা কৰিম। তো কেনেদৰে আপোনালোকে আপোনালোকৰ নিজৰ কাউন্সেলিংটো কৰিব পাৰিব সেই বিষয়ে ফুল ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিম। তো ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব, তেতিয়া আপোনালোকে বুজি পাব যে কেনেদৰে কাউন্সেলিং কৰিব লাগে। তো আহক দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভিডিঅ'টো আৰম্ভ কৰোঁতে আপোনালোকে এইটো যি কাউন্সেলিঙৰ যিটো অফিচিয়েল ৱেবছাইট হয় সেইটো মই আপোনালোকৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতে গৈ ডাইৰেক্ট এই পেজটোত আহিব পাৰিব। তো ইয়াতে আপোনালোকৰ পাৰ্ট ন'টিফিকেশ্যন 2023 এইটো অপশ্যন পাব। ইয়াতে আপোনালোকে দেখিছে ক্লিক হেয়াৰ টু এপ্লাই ফৰ দ্য পাৰ্ট, এইটো গোটেইটো দিয়া হৈ আছে। এতিয়া আপোনালোকৰ ইয়াতে অলপ স্ক্ৰল ডাউন কৰিলে দেখা পাব ক্লিক হেয়াৰ ফৰ চইচ ফিলিং এণ্ড ডকুমেণ্টছ আপলোডিং, এইটো যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ পেজটো অলপ সময় ৱেইট কৰিব। আপোনালোকৰ ওচৰত পেজটো অলপ লোডিং হ'ব, লোডিং হৈ আপোনালোকৰ ওচৰত অন্য এটা পেজ খোল খাই আহিব। তো ইয়াতে মই অলপ সময় ৱেইট কৰিছোঁ আৰু আপোনালোকক মই দেখাই আছোঁ কেনেদৰে আপোনালোকৰ যি নেক্সট পেজ হয় সেই পেজটো আহি যাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যেতিয়া এইটো পেজত আহি পাই যাব, এইটো পেজত আহি পোৱাৰ লগে লগে আপোনালোকে কি কৰিব, ইয়াতে আপোনালোকৰ যিকেইটা অপশ্যন আছে অপশ্যনকেইটা আপোনালোকে দেখা পাব আৰু অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰিলে আপোনালোকে এনেধৰণে গোটেই পেজটো দেখা পাব যে ইয়াতে আপোনালোকৰ যিটো আছে এইটো পেজত আপোনালোকে ক্লিক কৰি দিব, অলপ সময় ৱেইট কৰিব। তো আপোনালোকৰ পেজটো অলপ লোডিং হ'ব, লোডিং হৈ আপোনালোকৰ ওচৰত এনেধৰণৰ এটা পেজ খোল খাই আহিব। ষ্টেট কাউন্সেলিং ফৰ দ্য টেকনিকেল এডুকেশ্যন যিটো অফিচিয়েল ৱেবছাইট হয় সেইটো খুলি আহিব আৰু যিটো মোৰ ভিডিঅ' ডিস্কে দেখা পাইছে ৰোল নং ডেট অফ বাৰ্থ, এইটো দি আপোনালোকে লগ ইন কৰিব আৰু ইয়াত তলতে আপোনালোকৰ ষ্টেপকেইটা দিয়া হৈ আছে। ফাৰ্ষ্ট আপোনালোকে লগ ইন কৰিব লাগিব, ছেকেণ্ড আপোনালোকৰ যি পাৰ্চনেল ডিটেইলছ আছে সেইখিনি ভেৰিফাই কৰিব আৰু তাৰপাছত আপোনালোকে কোৱালিফিকেশ্যনৰ যিটো ডিটেইলছ সেইটো কমপ্লিট কৰিব। তাৰপাছত কোন কলেজত আপোনালোকে পঢ়িব বিচাৰে সেইটো চইচ কৰিব। তাৰপাছত আপোনালোকে আপলোড যিটো ডকুমেণ্টছ বিচাৰিছে তলত এই ডকুমেণ্টছখিনি আপোনালোকে আপলোড কৰিব। 6 আপোনালোকৰ কমপ্লিট ফাইনেল ছাবমিট কৰি দিব আৰু আপোনালোকৰ এইটো কমপ্লিট হৈ যাব কাউন্সেলিংটো। আপোনালোকৰ ইয়াতে ডকুমেণ্টছ ৰিকুৱাৰ্ডখিনি বিচাৰিছে এজ প্ৰুফ, কোৱালিফিকেশ্যন চাৰ্টিফিকেট, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট। ইয়াতে আপোনালোকৰ কেটেগৰী ৱাইজ আপোনালোকৰ যিটো কাষ্ট চাৰ্টিফিকেট কাৰ কি আছে আপোনালোকে এইটো ইয়াতে EWS আছে, আপোনালোকৰ ST SC OBC কি NCC যিখিনি চাৰ্টিফিকেট আছে আপোনালোকে গোটেইখিনি ইয়াতে আপলোড কৰিব পাৰে। ইয়াতে আপোনালোকে এবাৰ গোটেইটো ভালকৈ পঢ়ি চালে বুজি পাব। তো এনেদৰে আপোনালোকে আপোনালোকৰ নিজৰ কাউন্সেলিংটো কৰিব পাৰিব। ফ্ৰেণ্ডছ বেয়া নাপাব, যিহেতু মোৰ তাত কোনো ৰোল নাম্বাৰ নাই, চ' সেইকাৰণে মই লগ ইন কৰি আপোনালোকক দেখাব নোৱাৰিম। তো যদি ৰোল নাম্বাৰ মই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোত দবাই দিব।